ভিডিওটো সৌন্দর্য সচেতন প্রতিজন পুরুষ মহিলার কারণে বহুত বেশি দরকারি হব। কারণ কি আজি মই আপনার আমার এই মূল্যবান ছালখনের জড়িত বহুত বেশি প্রয়োজনীয় দিশ এটার উপর কথা পাতব গে আছো। আর সেই প্রয়োজনীয় দিকটি হয়েছে এই সানস্ক্রিন বোলা বস্তুটো লগাতো আমার ছালখনের কারণে কিমান বেশি দরকারি। বিশেষকে গরম দিনত সানস্ক্রিন লগালে আমি আমার ছালখনক কি কি ক্ষতিকারক দিকের পর বসাব পারো। আর যদি এনেকে ভাবে এই সানস্ক্রিননো কি বস্তু ন লগালেও হব দে এই বস্তু তেওঁলোকৰ কাৰণেও আজিৰ এই ভিডিওটো বহুত বেছি দরকারি হব। গতিকে আহকচোন বাৰু সকলে ভিডিওটো শেষলৈকে চাই থাকক। নমস্কাৰ, মই প্রিয়ঙ্কা, আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। সুস্বাস্থ্যৰ লগত জড়িত সঁচা আৰু বিজ্ঞানসন্মত কথাবোৰ জানিবৰ বাবে চাই থাকিব প্রিয়ঙ্কা হেলদি লাইফ ইউটিউব চ্যানেল আৰু একে নামৰ ফেসবুক পেজটি। আমি যদি আমাৰ ছালখনক ভাল পাওঁ, আমি যদি আমাৰ ছালখনৰ একো বেয়া হোৱাটো নিবিচাৰোঁ, আমাৰ ছালখন ধুনীয়া হৈ থকাটো বিচাৰোঁ, আমাৰ ছালখনত হোৱা কিবা সমস্যাৰ কাৰণে যদি মনটো বেয়া নালাগক আমাৰ সেইটো বিচাৰোঁ, তেতিয়াহ'লে কৰিবলগীয়া আটাইতকৈ প্ৰধান আৰু প্ৰথম কামটোৱে হৈছে ছালত ছানস্ক্ৰীন লগোৱা। এতিয়া প্ৰথমতে আপোনালোকক মই জনাই দিওঁ আহক, ছানস্ক্ৰীন নলগালে কি হয় আৰু সূৰ্যৰ তাপ আমাৰ ছালখনত ডাইৰেক্টলি পৰিলে আমাৰ কি কি ক্ষতি হ'ব পাৰে। সূৰ্যৰ ক্ষতিকাৰক ৰশ্মি যেনে ধৰক UVB, UVA ইত্যাদি এইবিলাকৰ ফলত আমাৰ ছালৰ প্ৰথম তৰপ এপিডাৰ্মিছ আৰু ছালৰ দ্বিতীয় তৰপ ডাৰ্মিছত বহুত বেছি ছানবাৰ্ণ হয়। ছানবাৰ্ণ মানে হৈছে আমাৰ ছালখন প্ৰয়োজনতকৈ বেছি কলা দেখায়। আৰু এই ছানবাৰ্ণ নোহোৱা কৰিবৰ কাৰণে বহুত দীঘলীয়া সময়ৰ প্ৰয়োজন হয় আৰু বহুত বেছি কষ্টও হয়। ছালৰ দ্বিতীয় তৰপ ডাৰ্মিছত এবিধ প্ৰটিন থাকে যাক কোৱা হয় কলিজন প্ৰটিন। আৰু এই কলিজন প্ৰটিনৰ কাৰণে আমাৰ ছালত সোনকালে বয়স ৰেখা নপৰে, আমাৰ ছালখন আতিল হৈ থাকে, আমাৰ ছালখন নতুন কোষ গঠন হয়। মুঠতে আমাৰ ছালখন ভাল কৰি ৰখাত এই কলিজন প্ৰটিনৰ অৱদান বহুতখিনি। কিন্তু সূৰ্যৰ ক্ষতিকাৰক ৰশ্মি UVA-ৰ ফলত এই কলিজন প্ৰটিন ধ্বংস হয় আৰু এই কলিজন প্ৰটিন ধ্বংস হোৱাটো আমাৰ কাৰণে বহুত বেছি বেয়া কথা। আমি সকলোৱে জানো সূৰ্যৰ অতি বেগুনীয়া ৰশ্মি আমাৰ ছালখনৰ কাৰণে বহুত বেছি বেয়া। এই অতি বেগুনীয়া আমাৰ ৰশ্মিটো যেতিয়া আমাৰ ছালত এনেদৰে পৰিব লয় তেতিয়া অকল যে ছালখন কলাই হয় তেনেকুৱা নহয়, কিছুমান গুটি গুটি উঠিব, খজুৱাব। আৰু এই সূৰ্যৰ ক্ষতিকাৰক ৰশ্মিবিলাক যেতিয়া আমাৰ চকুৰ গুৰিত পৰিব তেতিয়া আমাৰ চকুৰ গুৰিও কলা পৰে। সূৰ্যৰ ৰশ্মিয়ে আমাৰ ছালখনত কৰা আৰু এটা অত্যন্ত বেয়া কথা হৈছে আনইভেন স্কিন টোন। আনইভেন স্কিন টোন মানে হৈছে কি, ছালখনৰ ৰংটো সমান নোহোৱা, ক'ৰবাত বেছি অকণমান ডাঠ ৰং, ক'ৰবাত বেছি বগা। আৰু ছানস্ক্ৰীন হৈছে এনেকুৱা এটা বস্তু যিটো বস্তুৱে আমাক সূৰ্যৰ এই গোটেইকেইটা ক্ষতিকাৰক দিশৰ পৰা ৰক্ষা কৰিব পাৰে। অত্যন্ত বেছি গুৰুত্বপূৰ্ণ কথা, আজিয়ে সূৰ্যৰ তাপে যদি ছালখন পুৰে আজিয়ে হয়তো আপুনি আপোনাৰ ছালখনত বিশেষ একো তাৰতম্য নেদেখিব পাৰে, কিন্তু সময় যোৱাৰ লগে লগে আপুনি দেখা পাব যে ছালখনত কলা কলা দাগ হৈছে, কিবাকিবি বয়স্ক ৰেখা পৰিছে, কিবাকিবি এনেকুৱা হৈছে, তেতিয়া এনেকৈ ভবা যায় যে কিনো হৈছে ছালখনত, এইটো লগাওক সেইটো লগাওক, কিন্তু নহয়। আচল কাৰণটো হৈছে সেই সূৰ্যৰ তাপত ছানস্ক্ৰীন নলগাকৈ বাহিৰলৈ ওলাই যোৱাটো। সমস্যা এটা হোৱাৰ আগতে যদি আমি সাৱধানতা অৱলম্বন কৰিব পাৰোঁ নহয় সেইটো আমাৰ কাৰণে বেছি ভাল। সূৰ্যৰ তাপে ছালখন পোৰাৰ পিছত ঘৰত আহি কিবাকিবি লগোৱা বা দুশ্চিন্তাত ভোগাতকৈ আমিনো আগতে কিয় ছানস্ক্ৰীন লগাই আমাৰ ছালখনক সেই সূৰ্যৰ তাপৰ পৰা নবচাওঁ, হয়নে বাৰু কথাটো? ছানস্ক্ৰীনে আমাৰ ছালখনক প্ৰদূষণৰ পৰা হ'ব পৰা ক্ষতিকাৰক দিশসমূহৰ পৰাও ৰক্ষা কৰে। এতিয়া আমি জানো আহক ছানস্ক্ৰীন কেতিয়া আৰু কেনেকৈ লগাব লাগে। এতিয়া বাজিছে 11:30 বজা আৰু মই যাম আমাৰ ঘৰৰে ওচৰৰে দোকানখনত। এতিয়াতো এইখিনি সময়ত কেনেকুৱা ৰ'দ দিছে ক'বই নালাগে, সেইকাৰণে মই দোকানত ওলাই যোৱাৰ আধা ঘণ্টা আগতে মুখখন ভালদৰে ধুই লৈছোঁ। ধুই লৈ পেলাই মুখখন ভালদৰে শুকুৱাই লৈছোঁ, কাৰণ ভিজা মুখত বা তিতি থকা মুখত কেতিয়াও ছানস্ক্ৰীন লগাব নালাগে। এতিয়া মোৰ ছানস্ক্ৰীনটো যিহেতু ময়শ্চাৰাইজাৰ আছে একেলগে, গতিকে বেলেগকৈ মই ময়শ্চাৰাইজাৰ ইউজ কৰা নাই। এতিয়া মই হাতত অকণমান এইখিনি ছানস্ক্ৰীন লৈ লৈছোঁ আৰু মুখত এনেদৰে বিন্দু বিন্দু কৰি পেলাই ছানস্ক্ৰীনখিনি মই ভালদৰে লগাই ল'ম। আৰু এটা অত্যন্ত দৰকাৰী কথা, আমি ছানস্ক্ৰীন অকল আমাৰ মুখতে নহয় আমাৰ শৰীৰৰ যিবিলাক অংশত ৰ'দ পৰে বা সূৰ্যৰ তাপ পৰে সকলোতে আমি ছানস্ক্ৰীন লগাইহে ভালদৰে বাহিৰলৈ ওলাই যোৱাটো ভাল। সেইকাৰণে মই হাতত, ভৰিত, কাণত, ডিঙিত সকলোতে ভালদৰে ছানস্ক্ৰীন লগাই লৈছোঁ। ছানস্ক্ৰীন মই আপোনালোকক এইমাত্ৰ যেনেকৈ দেখালোঁ মুখত বিন্দু বিন্দু কৰি লগোৱা তেনেকৈহে লগাব লাগে, কেতিয়াও হাতৰ তলুৱাত ঘঁহি লৈ পাছত মুখত ঘঁহিব নালাগে। ছানস্ক্ৰীনটো বাৰু লগালোৱে, কিন্তু বাহিৰলৈ ওলাই দেখিছোঁ ৰ'দ এতিয়া বহুত বেছি দি আছে, সেইকাৰণে ৰ'দৰ পৰা বাচিবৰ কাৰণে আৰু কেইটামান অস্ত্ৰ ব্যৱহাৰ কৰিছোঁ। সেইকেইটা হৈছে ছানগ্লাছ, ছাতি আৰু মাস্ক। আৰু এই মাস্কখনে অকল কৰোণাৰ পৰাই ৰক্ষা কৰা নহয়, আমাক এই সূৰ্যৰ অতি বেগুনীয়া ৰশ্মি আৰু প্ৰদূষণৰ পৰাও ৰক্ষা কৰিব।
এতিয়া আপোনালোকৰ যদি আৰু ছানস্ক্ৰীনৰ বিষয়ে আৰু কিবা কথা জানিবলগীয়া আছে যে কোনটো ছানস্ক্ৰীন লগালে ভাল বা ইত্যাদি ইত্যাদি এনেকুৱা ধৰণৰ কথা আপোনালোকে কমেণ্ট কৰি জনাব, মই সেই বিষয়েও বাৰু ভিডিঅ' বনাই আপোনালোকক দিবৰ কাৰণে চেষ্টা কৰিম। ঠিক আছে বাৰু, আশা ৰাখিলোঁ ভিডিঅ'টো নিশ্চয় আপোনালোকৰ অকণমান হ'লেও কামত আহিব। মই প্ৰিয়ংকাই আজি আপোনালোকৰ পৰা বিদায় লৈছোঁ। স্বাস্থ্যৱান হৰি, স্বাস্থ্যৱান জীৱন। বাই বাই।